BPF BPF হৈছে এটা ৰিজনেল পলিটিক্যাল পাৰ্টি মানে আঞ্চলিক ৰাজনৈতিক দল কৰ BTAD মানে বৰ্তমান BTR ইতে আমি এইখন ভিডিঅ'ত আমি জানিবলৈ চেষ্টা কৰিম ফুল ফৰ্ম অফ BPF শৰ্ট হিষ্টৰী অফ BPF মানে কেনেকৈ উৎপত্তি হ'ল এইবিলাকৰ বিষয়ে তাৰপৰা সিম্বল অফ BPF লিডাৰছ অফ BPF এণ্ড নেডা BPFৰ বিষয়ে জনাৰ আগতে আমি জানিলো ভাৰতবৰ্ষত কিমানখন পলিটিক্যাল পাৰ্টি আছে চাওক ইয়াতে ডেটাটো ইয়াতে দিছে যে ৰেজিষ্টাৰ পলিটিক্যাল পাৰ্টিৰ সংখ্যা কিমান ৰেজিষ্টাৰ পলিটিক্যাল পাৰ্টি হৈছে 2599 খন 2599 খন হৈছে ৰেজিষ্টাৰ পলিটিক্যাল পাৰ্টি ওকে তাৰ পিছত আন ৰিকগনাইজ পলিটিক্যাল পাৰ্টি কিমান 2538 খন आरो 53 कोन होइसे स्टेट पॉलिटिकल पार्टी सो ठीक तेन कोई 8 कोन होइसे नेशनल पॉलिटिकल पार्टी सो एतेले के जते मोर चैनल तो सब्सक्राइब करना है प्लीज सब्सक्राइब कर लबो कारण ए एनका धरनर वीडियो जते परवर्ती समय मिस न होय बीपीएफ फुल फॉर्म होइसे बोडोलैंड पीपल्स फ्रंट ओके हयतो यार बिक हकले अवगत सो एतिया आमी जति को बीपीएफ पार्टी तो केतिया जन्म होइसिल The BPF party upon a son Mosem accorded Cobolizao 2005. Kinto Sauk 2005 sonot kinto A BPF or Rup to Kinto Tenoquanasil. He homo yaka BPPF bully Quahusil. So it is he homotoi, but 2005 sonot the kicker on a BPF party to Ibologia Hole. E Bikoy to Zaniboli Hale Amialo or all of Duiposor Aguizabolagibo 2005. তিনি সনলৈ यस অকলে জানে যে 2003 সনত আমাৰ BTC একৰ্ড সাইন হৈছিল ওকে আৰু এই BTC একৰ্ডটো সাইন কাৰ মাজত হৈছিল এই BTC একৰ্ডটো সাইন হৈছিল আমাৰ সেন্ট্ৰেল গৱৰ্ণমেণ্ট এই সময়ত মানে অটল বিহাৰী আছিল এই সময় আমাৰ তাৰ পিছত ষ্টেট গৱৰ্ণমেণ্ট এই সময়ত আমাৰ মানে এইফালে কোন আছিল তৰুণ গগৈ ঠিক তেনেদৰে আমাৰ BLT অৰ ইকনছে Ex BLT leader or you can say chairman of BLT कोन आसिल हमर हाग्रामा मोहिलारी यार उपरियो एक्स एफसो लीडर आसिल तार बिषय सोशल एक्टिविटीज आसिल बा पब्लिक ए हमहक लई ए हमर এখন চুক্তি স্বাক্ষরিত হৈছিল যাক আমি BTC accord বুলি কও ঠিক তৰন্তৰ BTC accord হল এতিয়া BTT আমাৰ হাহন কৰিব লাগে তো এনেকুৱা ক্ষেত্ৰত আমাৰ এটা পলিটিক্যাল পাৰ্টিৰ এটা প্ৰয়োজনীয়তা হৈ পৰিছিল আৰু সেই কাৰণে আমাৰ সেই সময়ত BLT লিডাৰ সকল বা আমাৰ সোশ্যাল এক্টিভিটিজ সকল তেখেতকলে ভাবি তেখেতকলৰ থিংকিংৰ পৰনতিত এখন পাৰ্টি সৃষ্টি হৈছিল কিমান তাৰিখে বা কিমান সনত 13th এপ্ৰিল 2005 ত যাৰ নাম আছিল BPF আৰু সেই সময় দুটা আমাৰ কি কয় এফসুৰ জিৰ প্ৰেসিডেন্ট আছিল এটো কোন আছিল এটো ৰবিৰাম নাজজাৰী এণ্ড হি ফালে আছিল আমাৰ BLT ৰ চেয়াৰম্যান আছিল কোন হাগ্ৰামা মহিলাৰী 2008 চনত বিশ্বজিৎ দৈমাৰী BPF party पर राज्यसभाলৈ নিৰ্বাচিত হৈছে ঠিক তেনেকৈ সানসুমা কংগ্ৰ বসুমাতাৰী তেও লোকসভালৈ নিৰ্বাচিত হৈছে 2009 চনত কোকৰাঝাৰ কনস্টিটুৱেন্সিৰ পৰা ওকে तो बीटीसी रिसीप कोन जाने होस के मानो ना बीटीसी सिप होइसे हाग्रामा मोहिलारी बीपीएफ और जे बीपीएफ पॉलिटिकल पार्टी ए बीपीएफ और सिम्बल टू की यस बीपीएफ और सिम्बल टू होइसे इंडियन फ्लैग माने भारत जातीय पताका आरो तार माजत की आमार अखुक चक्र ब हलुनी ताते की आसे नांगरर छवि ओके आरो लास्ट एटा इम्पोर्टेन्ट माने की क्वेश्चन होइसे की नेदा यस নেতার ফুল ফর্ম কি নেতার বিষয় কিন্তু আমার মাঝে মাঝে আমার শিক্ষা মন্ত্রী হিমন্ত বিশ্ব শর্মা কিন্তু কই থাকে নেতা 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 ওকে তো নেতার ফুল ফর্ম কি নেতার ফুল ফর্ম হইছে নর্থ ইস্ট ডেমোক্রেটিক অ্যালায়েন্স নর্থ ইস্টৰ কিছুমান পলিটিক্যাল ৰিজনাল পলিটিক্যাল পাৰ্টি সমূহক লৈ এটা এলায়েন্স কৰা হৈছে বিজেপিৰ নেতৃত্বত যত মানে আমাৰ বিপিএফ আছে ওকে যেনকা ত্ৰিপুৰা মানে মেঘালয় এইবিলাক ৰাজ্যৰ মানে ৰিজনাল পলিটিক্যাল পাৰ্টিবিলাক লৈ এখন এলায়েন্স কৰণ কৰা হৈছে যাক নেডা বুলি কোৱা হয় বা নৰ্থ ইস্ট ডেমোক্ৰেটিক এলায়েন্স বুলি কোৱা হয় এতিয়া আমি জানিবলৈ চেষ্টা কৰিম বিপিএফ আৰু ইলেকশ্যন সো BTCৰ MCR ইলেকশ্যনত কিমানখন সিট পাইছিল ঠিক তনদৰে আসাম লেজিসলেটিভ ইলেকশ্যনত কিমানখন সিট পাইছে তো এটো আমি জানিবলৈ এটা চেষ্টা কৰিম ওকে চাওক আমাৰ BTCৰ প্ৰথমটো ইলেকশ্যন হৈছিল 2005 চনত আৰু হেতু যেটো BPPF পাৰ্টি আছিল তাৰ পিছত যেতিয়া 2010 চনত যেতিয়া দ্বিতীয়বাৰৰ মানে ভাবে ইলেকশ্যন হৈছিল তেতিয়া কিন্তু BPF পাৰ্টি একক সংখ্যা গৰিষ্ঠ seat, okay, a Congoristo Manaki, Akon, Apaboli, Hokom Hoisil. Tate out of 40, BPF party, Paisal Kibankon 31, okay, and the Tarpis Hojetia, Duhazar Punorson election hall, the Teo Ticketole, Biscon Akon Pai, Aku Panaka Honor Gadit, the Luke, Hahon Bar, Lole. Tiktonade Amar Zido Assam as the legislative election has thou, the Neholemi, the Kapam, the Duhazar. যদি 11 জন হইছে ইলেকশন হইছিল আসাম লেজিসলেটিভ ইলেকশন তো এই 2011 সনত আসাম লেজিসলেটিভ ইলেকশনত বিজেপি পাইছিল তাতে কি বিজেপি বলে সরি আমাৰ বিপিএফ এ বিপিএফ পাইছিল কিমান 12 খন यस 12 খন এখন পাইছিল ঠিক তনদৰে 2016 সনত তেওঁলোকে 12 খনই পাইছিল লাষ্টত এটা কোয়েশ্চন যে কোন তারিখে বিটিআর চুক্তি স্বাক্ষরিত হৈছিল যদি জানে কমেন্ট কৰি জানাব প্লিজ আৰু এটা কথা যদি অসমৰ হিষ্ট্ৰিৰ ওপৰত ইন্টাৰেষ্ট আছে তেনে হলে খুব ভাল দুটা ভিডিও আছে ডেসক্ৰিপশনত পাই যাব আৰু এন্ডিংত আহি যাব এইটো চাও পাৰে আৰু another topic also there in our description that is you know WHO trending topic হয় এটো খুব এটা মানে ইম্পৰ্টেন্ট এটো বিষয় জানিব লাগিব সো থ্যাংক ইউ এন্ড again thank you very much আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু ভাল লাগিলে লাইক শেয়াৰ আৰু কমেন্ট কৰিব